15টা গতিকে প্ৰথম যেটো আমাৰ কাম আছিল যে প্ৰতিবেদনখন আমি ডিমিষ্টিফাইড কৰিব লাগে তাক ৰাজহুৱা কৰিব লাগে আৰু প্ৰতিবেদনখন ইমপ্লিমেন্ট কৰাৰ ক্ষেত্ৰত কাৰ দায়িত্ব সেইখিনিৰ ওপৰত এটা স্পষ্ট এটা প্ৰতিশ্ৰুতি ৰাইজৰ সন্মুখলৈ আহিব লাগে গতিকে আজিৰ দিনটোত দুটা কাম হল যে এটা প্ৰতিবেদনখন ৰাজহুৱা হল দ্বিতীয়তে প্ৰতিবেদনখনৰ দফা ইমপ্লিমেন্ট কৰিবলগীয়া দফা কেইটা আৰু কোনে ইমপ্লিমেন্ট কৰিব তাৰ বিষয়ে এটা ক্লাৰিটি আহিলে মই পুনৰবাৰ কৈছো যে 40টা ৰাজ্য চৰকাৰে কৰিব সেন্টাৰ আৰু ষ্টেট উভয়ৰ দায়িত্বত 12টা সেন্টাৰৰ দায়িত্বত 15টা এতিয়া কেন্দ্ৰীয় চৰকাৰৰ দায়িত্বত থকা 15টা যেটো ৰিকমেন্ডেশন সেই 15টা ৰিকমেন্ডেশনৰ ওপৰত আমি কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাম যাতে সদৌ অসম ছাত্ৰ সন্থাৰ লগত তেওঁলোকে কথা বতৰা পাতি এই 15টা ৰিকমেন্ডেশনৰ ক্ষেত্ৰত অগ্ৰগতি লাভ কৰাৰ বাবে চেষ্টা কৰে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনোৱাৰ সমান্তৰাল ভাবে আমি এটা সিদ্ধান্ত ললো আজিৰ মিটিঙত যে অহা এমাহৰ ভিতৰত ৰাজ্য চৰকাৰৰ অধীনত থকা বিষয়সমূহ আমি কেনেকৈ ইমপ্লিমেন্ট কৰিম তাৰ এটা একশন প্ল্যান আমি এমাহৰ ভিতৰত প্ৰস্তুত কৰি আসুৰ হাতত আমি 25 অক্টোবৰ তাৰিখে অৰ্পণ কৰিম আৰু 25 অক্টোবৰত আসুৰ লগত আমাৰ দ্বিতীয়খন বৈঠক অনুষ্ঠিত হ'ব আৰু আমি যি ধৰণে ৰূপায়ণ কৰিব খুজিছো তাত যদি আসু মূলত প্ৰত্যেকটো পইণ্টত হয়তো এগ্ৰি নহব পাৰে বেলেগ কথা কিন্তু বাই এণ্ড লাৰ্জ যদি আসু এগ্ৰি হয় তেতিয়ালে আমি গোটেইখিনি ইমপ্লিমেন্টেশন এপ্ৰিল মাহৰ ভিতৰত কৰিবৰ বাবে আমি প্ৰচেষ্টা লম আজি মূলত 4টা সিদ্ধান্ত প্ৰতিবেদন ৰাজহুৱা হল দ্বিতীয় প্ৰতিবেদন কোনে কেনেকে ৰূপায়ণ কৰিব দায়িত্বসমূহ চিনাক্ত হল তৃতীয় কেন্দ্ৰীয় চৰকাৰৰ দায়িত্বত থকা দফা কেইটা ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে আনুষ্ঠানিকভাৱে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কৰাৰ লগতে আসুৰ লগত এখন বৈঠকত বহিবৰ বাবেও আমি কেন্দ্ৰীয় চৰকাৰক অনুৰোধ কৰিম কেন্দ্ৰীয় চৰকাৰে নিজৰ দায়িত্বত থকা বিষয়কেইটাৰ ওপৰত সিদ্ধান্ত লোৱাৰ সময়সূৱাতে বা তেওঁলোকে যি ধৰণে চিন্তা কৰিব তাৰ সমান্তৰালভাৱে আমি ৰাজ্য চৰকাৰৰ দায়িত্বত থকা সম্পূৰ্ণ 40টা আৰু আংশিক 12টা টোটেল 52টা ডিসিশন আমি ইমপ্লিমেন্ট কৰাৰ দিশত আগবাঢ়ি যাম 25 অক্টোবৰত আমি এটা একশন প্ল্যান দিম যে কেনেকে ইমপ্লিমেন্ট আমি কৰিব বিচাৰিছো আৰু যদি সদৌ অসম ছাত্ৰ সন্থা মূলত সন্মত হয় তেতিয়াহলে এপ্ৰিল 2025ৰ আগতে ৰাজ্য চৰকাৰৰ দায়িত্বত থকা 52টা ৰিকমেন্ডেশন আমি ইমপ্লিমেন্ট কৰিম ৰাজ্য চৰকাৰৰ লগত থকা 52টা মূলত 3টা শিতানত ভাগ কৰিব পাৰি ভূমিৰ অধিকাৰ ভাষাৰ অধিকাৰ আৰু সংস্কৃতিৰ অধিকাৰ ৰাজ্য চৰকাৰৰ হাতত থকাই 3টা সদৌ অসম ছাত্ৰ সন্থাক আমি এইটো অৱগত কৰো যে বৰাক উপত্যকাত এই কমিটিৰ ৰিকমেন্ডেশনটো ইমপ্লিমেন্ট কৰাৰ কোনো অৱকাশ নাই 6 শিডিউল এৰিয়াৰ অথৰিটিয়ে স্বীকাৰ কৰিলেহে আমি তাত আমি ইমপ্লিমেন্ট কৰিব পাৰিম কাৰণ এইবিলাক হল ডেলিগেটেড সাবজেক্ট সংবিধানে এই সাবজেক্ট বিলাক অলৰেডি 6 শিডিউলক দি দিছে ৰাজ্য চৰকাৰে তাৰ ওপৰত আইন প্ৰণয়ন কৰিব নোৱাৰে আৰু 6 শিডিউল এৰিয়াত আইন প্ৰণয়ন কৰাৰ অধিকাৰ 6 শিডিউল কৰ্তৃপক্ষৰ আছে আৰু সেই ক্ষেত্ৰত 6 শিডিউলৰ কৰ্তৃপক্ষই তেওঁলোকে বিচাৰিলে কৰিব পাৰিব আৰু নিবিচাৰিলে
তেওঁলোকে ইয়াৰ পৰা আঁতৰি থাকিব পাৰিব মূলত এইখিনি আজি আলোচনাৰ বিষয়বস্তু আপোনালোকে যদি কিবা খুদিব খোজে খুদিব পাৰে জটিলতা আছুৱেটো জানিব লাগিব আমি কেনেকৈ কৰিম গতিকে অক্টোবৰত আজি আমি প্ৰথম উলিয়াই ললো যে ৰাজ্য চৰকাৰৰ আওতাত 40টা আছে এতিয়া আছুৱে আমাৰ পৰা বিচাৰিছে যে আপোনালোকে কেনেকৈ ইমপ্লিমেন্ট কৰিব আমি এমাহ সময় লৈছো 25 অক্টোবৰ আৰু অসম বিধানসভা মাৰ্চতেই বহিব গতিকে সেই কাৰণে এপ্ৰিল আলোচনা কৰাটো প্ৰয়োজন নাই কাৰণ বিপ্লৱ শৰ্মা কমিটিয়ে সকলো সংগঠনৰ সৈতে তেওঁলোকে ইতিমধ্যে কথা বতৰা পাতিছে গতিকে যিখন ৰিকমেন্ডেশন দিছে বহু প্ৰায় শতাধিক সংগঠনৰ লগত আলোচনা কৰি যেটো পাইছে তেওঁলোকে সেইটোকে আমাক দিছে আৰু আমি যেহেতু ৰিকমেন্ডেশনটো 100% মানি লৈছো ৰাজ্য চৰকাৰৰ অধীনত থকা গতিকে আলোচনাটো তাত কোনো আৰু নতুনকৈ আলোচনা কৰাৰ অৱকাশে নাই যদি আমি কিবা এটা ল্যাঙ্গুৱেজ কিবা এটা যদি মানিব নুখুজো তেতিয়াহে আকৌ নতুনকৈ আলোচনা কৰিব লাগিব যদি মানিব খুজো তেতিয়ালেতো আলোচনা কৰাৰ কথাই নাই আৰু বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনখন চালে আপোনালোকে গম পাব যে তেওঁলোকে কিমানবোৰ সংগঠনৰ লগত ইতিমধ্যে কথা বতৰা পাতিছে So far as state government's authority or the subject which is under state government jurisdiction, more or less there is a 100% consensus. However, detail need to be worked out, which will be worked out on 25th October. We are going ahead with a definite timeline. অসমীয়াৰ সংজ্ঞা দুটা সাধাৰণতে অসমীয়া বুলি ক'লে এটা সংজ্ঞা যে অসমীয়াত যোনে জন্ম লৈছে ভাষা সংস্কৃতিক আদৰি লৈছে তেওঁ অসমীয়া কিন্তু অসম চুক্তিৰ 6 নম্বৰ দফাৰ অসমীয়া মানে 1951 চন আছুৱে এটোৱে মানে যে ক্লজ 6 ৰ কাৰণে অসমীয়া 1951 আৰু জেনেৰেল আজি বঙালী মানুহ এজন ইয়াত আহিলে মাৰুৱাৰী মানুহ এজন ইয়াত আহিলে ইয়াতে জন্মিলে ইয়াতে লৰা ছোৱালী 3টা 4টা অহা 200 বছৰ অসমত থাকিব অহা 500 বছৰ অসমীয়াত থাকিব তেওঁ অসমীয়া কিন্তু অসম চুক্তিৰ 6 নম্বৰ দফা মতে 1951 চনত জন্মগ্ৰহণ কৰা মানুহে অসমীয়া তাত আপোনালোকে ৰিকমেন্ডেশনখন পঢ়িলে গম পাব অসমখনক বিপ্লৱ শৰ্মা কমিটিয়ে দুটা ভাগত ভাগ কৰিছে এটা ভাগত 51 চলিব এটা ভাগত 51 নচলে বিপ্লৱ শৰ্মা কমিটিয়ে কৈছে যে পৌৰসভাত 51 নচলে গাঁৱত 51 চলিব গতিকে প্ৰতিবেদনখন আপোনালোকে পঢ়িলে দুটা সংজ্ঞা আপোনালোকৰ সন্মুখলৈকে আহিব যে অসমীয়া অসম চুক্তিৰ অসমীয়া এটা বেলেগ ডেফিনেশন আৰু জেনেৰেল অসমীয়া বুলি ক'লে এটা বেলেগ ডেফিনেশন কিন্তু আমি আছুক এটা কথা বুজাই দিছো যে বৰাক উপত্যকাত ইয়াক হাঙুৰিব নালাগে so Barak Valley will be excluded from the definition of Assamese ৰাজ্য চৰকাৰৰ ৰিকমেন্ডেশন খিনিত কোনো আইনৰ যুজ নাহে কাৰণ ৰাজ্য চৰকাৰৰ অধীনত থকা ৰিকমেন্ডেশন খিনিত এনেকুৱা আইনৰ জটিলতা নাই এখিনি কৰিব পাৰে তাত এটা ৰিকমেন্ডেড আছে যে কলা ক্ষেত্ৰক টকা পইচা দিব লাগে তাত আৰু আইনৰ জটিলতা ক'ত জ্যোতি চিত্ৰবনক টকা পইচা দিব লাগে তাত আইনৰ জটিলতা ক'ত গুটে অসমত যিমান আজিলৈকে নটিফিকেশন ওলাইছে সব অসমীয়া ভাষালৈ অনুবাদ কৰিব লাগে তাত আইনৰ জটিলতা ক'ত গতিকে বহুত ৰিকমেন্ডেশন আছে য'ত কোনো আইনৰ জটিলতাই নাই আৰু এইখিনি কৰিলে বাকি মানেও ভাল পাব যেনেকৈ তেজপুৰ ইউনিভাৰ্চিটিত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ এখন চেয়াৰ স্থাপন কৰিব লাগে ইয়াতো সবেই ভাল পাব গতিকে একাৰে হিদিনাখনো মই আপোনালোকক দি দিছো 52 ৰিকমেন্ডেশন সকলোতে সংঘাত নাই দুই এটা জায়গাত সংঘাত আছে সেইখিনি আলোচনা দি আগবাঢ়িম
Today we have engaged with All Assam Students Union regarding implementation of Clause 6 of Assam Accord. Government of India has constituted a committee under the chairmanship of retired Justice Biplab Sharma. Committee has submitted report in 2020. Today we have analyzed what are the recommendations which can be exclusively implemented by the state government. And we have decided to go ahead with the implementation of those subjects which are completely under the state government. However, we have made it sure that we have made it clear that those recommendations will not be implemented in Barak Valley as well as in the 6th schedule area of Constitution of India without their explicit consent. There are certain recommendations which require constitutional amendment as well as it falls exclusively under the jurisdiction of central government. State government will take up with the central government regarding implementation with those recommendations, and will also request central government to speak with ASU regarding implementation of those provisions. এতিয়া মই এটা সৰু বেলেগ এটা বিষয় কৈছো আজি ৰাজ্য চৰকাৰে বিশেষকৈ আমাৰ থাৰ্ড গেট আৰু ফোর্থ গেট কমিশনে দুখন নোটিফিকেশন দিছে যে 27 তাৰিখৰ পৰা আমি এটা অনলাইন পোর্টেল আমি দেখুৱাই দিছো পোর্টেলটো আপোনালোকে অলপ পিছত মোৰো টুইটাৰত চাই ল'ব পাৰিব বা নোটিফিকেশনো পাব পোর্টেলত আবেদন কৰিলে 50 টকা ফিজ দি আবেদন কৰিলে 15 তাৰিখৰ পৰীক্ষাত যিসকলে অৱতীৰ্ণ হৈছিল তেওঁলোকে নিজৰ OMR সিটখন ল'ব পাৰিব 27 তাৰিখৰ পৰা আবেদন আৰম্ভ হ'ব আৰু আবেদনৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে OMR সিটখিনি সেই ইমেইল এড্ৰেছলৈকে পঠিয়াই দিব এনসার কি 15 তাৰিখৰ পৰীক্ষাৰ এনসার কি অহা 28 তাৰিখে সেবাৰ ওয়েব পোর্টেলত হোস্ট কৰা হ'ব www.site.sebaonline.org ইয়াতে হোস্ট কৰা হ'ব আৰু এনসার কি লৈ যদি কাবাৰ আপত্তি থাকে হেয়াও যদি সেবাক জনোৱা যায় সেবাই বিচাৰ বিবেচনা কৰিব গতিকে এই তিনিটা খিদিনাখন মই কৈছিলো তথাপিতো আজি আপোনালোকক আৰু ইয়াৰ নোটিফিকেশন আজি ইতিমধ্যে সৰকাৰে ইস্যু কৰিছে Already there are recommendations. State government has accepted 1951 as a cut-off date already in Mission Bosundhara. We are doing that for last 3 years itself. So this today we are formally discussing, but on spirit we are already implementing the recommendation. So we have accepted the cut-off date of 1951 in the context of specific recommendation. It is not that when you go to apply for a license, you have to show 1951. When you have to go to a restaurant, you have to show 1951. It is not that. Only in regard to the specific recommendation of 1951, which you will understand when you will study the Biplab Sharma committee report. So that we have accepted. But we have not accepted 1951 as a general cut-off date for day-to-day life, which we cannot do. It is only specific, like he has said that in certain revenue blocks, land can be sold and purchased between the people who was in Assam from 1951. So we have not accepted 1951 as a general cut-off date for day-to-day life of Assam. But certain recommendation where 1951 has been mentioned,
We are already doing that. Even in last assembly, we have passed 3 land bill where we made 1951 as a cutoff date. We have not mentioned 1951. We said 3 generation. 3 generation means 1 generation 25 years. So it is 51. But for going to a voting, going to apply for a job, going to a restaurant, going to a hotel, nobody will ask 1951. It is not that, there is nothing to be created a panic that you have accepted 1951. Because Biplab Sharma committee report has not said that you adopt 1951 as a general in day-to-day life. He has only said, so far as these recommendations are concerned, and these recommendations are very few, you take 1951 as a cutoff date. Sir, just one question in this regard only. Doesn't it will complicate 1971 and 1951? No, in many states there is a land law. Even if you go to Jharkhand, the land laws are like that. Land laws are, there is very, like if you go to Jharkhand, except few area, only the people who live for centuries, they can only sell and purchase for land. You go to Meghalaya, that law is already Sotanagpur Tenancy Act, Santhal Pargana Tenancy Act, and Himachal Pradesh, nobody can. So these laws are prevalent in our country. These are not anything new laws. So these laws are already there in our country. And in Assam also, in tribal belt and block, those laws are already there. Now, ite apnaluke muk koi thake Biplab Sharma committee report implement korok. Eta Biplab Sharma report ote koi thoise je hil khaku usset korok boli. Je kuno wetland thakibo nalage, সকলো wetlandot eviction hobo lage. Hil khaku to wetland de. গতিকে যিসকলে সেইকাৰণে মই কৈছো যে ৰিপৰ্টটো আমি ইমান দিন দেখা নাছিলো কাৰণে ৰিপৰ্টটো ইমপ্লিমেন্ট কৰিব গৈও আমি গালি খাই আছিলো এতিয়া ৰাইজে ৰিপৰ্টটো দেখিলে বুজি পাব এইটো বিপ্লৱ শৰ্মাৰ ৰিপৰ্ট মতে কৰি আছে কালি যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত এভিকশন হৈছে এইটো বিপ্লৱ শৰ্মাৰ ৰিপৰ্টতে লিখা আছে যে এভিকশন কৰিব লাগে বুলি কোনে এটাতো মই দেখোন মুখ্যমন্ত্ৰী হিচাপে ৰিপৰ্টটো গ্ৰহণ কৰি ৱেবসাইটতে দিব দিলো গৃহমন্ত্ৰী কথাটো 15টা ৰিকমেন্ডেশন লয় হেতু তেখেতৰ ওপৰত কথা আমাৰখিনি আমি কৰি আছো আমিতো গ্ৰহণ কৰি এতিয়া কালি ৱেবসাইটতে আপোনালোকে পাই যাব আজি আমি কপিটো সকলোকে দি দিলো আপুনি total 67 or 52 আমি কৰিব পাৰিম পাৰ্সেন্টেজত কিমান হয় আপুনি উলিয়াই লওক হেতু 67 অৰ ভিতৰত 52 ৰিকমেন্ড কৰিলে পাৰ্সেন্টেজত কিমান হয় মোৰ হিচাপত হেতু 80 মান হ'ব গভীৰতা হল যে ভূমি সংস্কৃতি ভাষা এটো ৰাজ্য চৰকাৰৰ গুটেইখিনি আৰু সংখত আৰু চাকৰি ৰিজাৰ্ভেশন কেন্দ্ৰীয় চৰকাৰ গুটে ৰিপৰ্টটো আপুনি 5টা ভাগত ভগাব পাৰে ৰাজনীতিৰ অধিকাৰ কৰ্ম সংস্থাপনৰ অধিকাৰ ভাষাৰ অধিকাৰ সংস্কৃতিৰ অধিকাৰ মাটিৰ অধিকাৰ তিনিটা ৰাজ্য চৰকাৰে কৰিব বাকি দুটা কেন্দ্ৰীয় চৰকাৰ অলপ আপোনালোকে চাই লওক ৰিপৰ্টটো চালেতো গমেই পাব আমি যিবিলাক কৰি আছো মোটামুটি এইটোই আৰু যে ৰিপৰ্টটো যদি আপুনি একসেপ্ট কৰে তেতলে এভিকশন আৰু বেছিকৈ চলাব লাগিব আগতে আপোনালোকে কয় হিমন্ত বিশ্ব সময় চলাইছে এতিয়া কব কমিটি ৰিপৰ্ট মতে কৰিছে ভূমি ভাষা আৰু সংস্কৃতি
এই 40টা কৰিলে মোটামুটি কামখিনি হৈ যাব কিন্তু ৰাজনৈতিক যেটো ৰিজাৰ্ভেশন সেইটোৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ কিন্তু তাকো এতিয়া সেন্ট্ৰেল গভৰ্নমেন্টে কয় যে ডিলিমিটেশনৰ পিছতটো সেইটো আমি কৰিয়ে দিলু এটা এটা ইন্টাৰপ্ৰিটেশনৰ বিষয় যদি আপোনালোকে ডিলিমিটেশনটো চাই তেতিয়ালে ডিলিমিটেশনতটো বিপ্লৱ শৰ্মা কমিটিয়ে ৰিকমেন্ডেশন কৰাতকৈ পাৰ্সেন্টেজটো ওপৰত আছে এতিয়া যদি ডিলিমিটেশনটোক স্থায়িত্ব দি দিয়ে ৰিজাল্টটো একে হৈ সেইকাৰণে কেন্দ্ৰীয় চৰকাৰখিনি আজি আমি আলোচনা কৰা নাই কাৰণ ইয়াৰ মানুহৰ ভিউ বেলেগ বেলেগ থাকিব সেইকাৰণে কেন্দ্ৰীয় চৰকাৰৰ পৰ্যায়ত আমি চেষ্টা কৰিম যাতে এখন ত্ৰিপাক্ষিক বৈঠক হ'ব পাৰে Sir, my last question, sir. Sir, there are several categories of people now will be there, like post-51, post-71, post-71 to 2014, CA people. So there are sets of categories of citizens will be there right now, and everybody will have separate rights, not. It is simple as prevalent in many other states of India. Like today, if you go to state of Jharkhand, you will have a different rights. Today, if you go to Himachal, you will have a different rights. So this is not something unique to Assam. It is already accepted practice in entire country that everybody will not have the same rights so far as land is concerned. But right to live is equal. Right to be treated equally, it is all over India, it is the same. But when it is coming to land, when it is coming to language, when it is coming to culture, the rights are different. And that is prevalent in all over the country, even in Karnataka. So this is not what Assam is trying to do for the first time in the country. It is already there. If you go to Tripura, half of the Tripura, you cannot purchase a single plot of land. These are accepted provisions. These are accepted norms in entire country. So if tomorrow a person get a citizenship of this country in 2021, in Jharkhand he cannot purchase a single plot of land. But in Assam they can. So now that is what we are trying to change.